মোৰ নাম উদয়ন বৰঠাকুৰ। মই আৰণ্যকৰ সাংগঠনিক সম্পাদক। আমি যোৱা দুদিন ধৰি কালিয়ে আজিয়ে ইয়াতে আৰণ্যকৰ এটা প্ৰকৃতি শিবিৰ নেচাৰ কেম্প অৰ্গেনাইজ কৰিছো আৰণ্যকৰ যিখিনি ইয়াং মেম্বাৰ তেওঁলোকৰ বাবে। আৰু এই প্ৰকৃতি শিবিৰটো আমি অৰ্গেনাইজ কৰিছো হোলোঙাৰপাৰা গিবন চেঞ্চুৰী বা হোলোঙাৰপাৰা গিবন ৱাইল্ড লাইফ চেঞ্চুৰীৰ কাষতে থকা আৰণ্যকৰ যিটো গিবন কনজাৰ্ভেশ্যন চেণ্টাৰ, তাত গিবন কনজাৰ্ভেশ্যন চেণ্টাৰৰ লগতে আমি বিভিন্ন ধৰণৰ ফিল্ড অৰিয়েণ্টেশ্যন যেনে নেচাৰ ৱাক, বাৰ্ড ৱাচিং, বাটাৰফ্লাই ৱাচিং, মেমেল ৱাচিং বা নেচাৰ এণ্ড ৱাইল্ড লাইফ ফটোগ্ৰাফীৰ লগত জড়িত বিভিন্ন ধৰণৰ আমি ক্লাছৰুম ছেছন লগতে আমি ফিল্ড অৰিয়েণ্টেশ্যন অৰ্গেনাইজ কৰিছো। এইটো এটা 3 দিনীয়া কাৰ্যসূচী। প্ৰত্যেক বছৰে আচলতে আমি এনেকুৱা নেচাৰ কেম্প কৰো। এইবাৰ আমি ইয়াত হোলোঙাপাৰাত কৰিছো আৰু এইটো আমাৰ নিজৰ যিখিনি আমাৰ প্ৰকৃতিৰ বিশেষজ্ঞ আছে, প্ৰাইমেট এক্সপাৰ্ট হওক, বাৰ্ড এক্সপাৰ্ট হওক বা ৱাইল্ড লাইফ ফটোগ্ৰাফী এক্সপাৰ্ট হওক, তাৰ লগতে আৰু কিছু কেইজনমান লোকেল এক্সপাৰ্ট, বাটাৰফ্লাই এক্সপাৰ্ট আছে, ধৰি লওক প্লেণ্টছৰ এক্সপাৰ্ট আছে, সেই সকলক লৈ আমি প্ৰগ্ৰেমটো ইয়াত কৰিছো আমাৰ মেম্বাৰসকলৰ বাবে। আমি এই কেম্পটো আয়োজন কৰাৰ প্ৰধান কাৰণৰ ভিতৰত হৈছে যে আমি আমাৰ যিখিনি নৱপ্ৰজন্ম, আমাৰেই নতুন মেম্বাৰ, ইয়াং মেম্বাৰ, ষ্টুডেণ্টছ, আমি তেওঁলোকক নেচাৰৰ লগত অৰিয়েণ্ট কৰা আৰু তেওঁলোকক ফিউচাৰ কনজাৰ্ভেশ্যনিষ্ট এজ ৱেল এজ ৱাইল্ড লাইফ এক্সপাৰ্ট হিচাপে গঢ়ি তোলা। কাৰণ আমাৰ আজি যিসকলে আৰণ্যক চলাই আছে বিষয়ববীয়া, তেওঁলোকো সেই একেধৰণেই ষ্টুডেণ্ট অৱস্থাৰ পৰাই এই অৰ্গেনাইজেশ্যনটো আৰম্ভ কৰিছিল এজ এ নেচাৰ ক্লাব, আৰু এতিয়া যিটো গৈ পেলাই এটা দেশৰ ভিতৰতে মানে অগ্ৰতম আমাৰ এটা নেচাৰ চাইণ্টিফিক ৰিচাৰ্চ বেছড আমি নেচাৰ কনজাৰ্ভেশ্যন অৰ্গেনাইজেশ্যন হিচাপে পৰিণত হৈছো। গতিকে আমাৰ এটা ৰেছপনচিবিলিটি আছে নেক্সট জেনেৰেশ্যন বা ইয়াং জেনেৰেশ্যনটোৰ প্ৰতি, যে আমিও তেওঁলোকক এটা বাট দেখুৱাই দিওঁ বা তেওঁলোকক অৰিয়েণ্ট কৰোঁ যে তেওঁলোকে কেনেকে প্ৰকৃতি ৰিলেটেড, নেচাৰ ৰিলেটেড যিবোৰ আজি ষ্টাডিজেই হওক বা ইভেন এজ এ জেনেৰেল নেচাৰেলিষ্ট, এজ এ নেচাৰ লাভাৰ, তেওঁলোকে কেনেকে নেচাৰক এপ্ৰিচিয়েট কৰিব পাৰে আৰু তাৰ বিষয়ে প্ৰণালীবদ্ধভাৱে বা চাইণ্টিফিকেলি কেনেকে তাৰ বিষয়ে শিকিব পাৰে। সেইটোৱে আমাৰ উদ্দেশ্য। এই কেম্পটো আমাৰ আৰণ্যকৰ যিসকল মেম্বাৰ, নিজৰ মেম্বাৰ, সেই মেম্বাৰসকলৰ বাবে। বাট ইয়াৰ উপৰিও আৰণ্যকে বিভিন্ন সময়ত আমাৰ নন মেম্বাৰসকলৰ বাবেও আমি এনেকুৱা ধৰণৰ নেচাৰ কেম্প হওক, ইভেন সাধাৰণ নেচাৰ ৱাক বা বাৰ্ড ৱাচিং হওক, এনেকুৱা আমি বিভিন্ন ধৰণৰ ইভেন্ট আমি অৰ্গেনাইজ কৰি থাকো। এইটো ক্ষেত্ৰত অকল আমাৰ মেম্বাৰেই নহয়, যিকোনো ইণ্টাৰেষ্টেড নেচাৰ বা ৱাইল্ড লাইফ লৈ ইণ্টাৰেষ্টেড মানুহে আমাৰ লগত এনেকুৱা ধৰণৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব পাৰে। টাইম টু টাইম যি ধৰণৰ এনেকুৱা আমি প্ৰগ্ৰেম অৰ্গেনাইজ কৰি থাকো, এইবোৰৰ বিষয়ে জানিবৰ কাৰণে আমাৰ আৰণ্যকৰ যিটো ৱেবছাইট www.aranyak.org, সেইটোতো আমি এনেকুৱা ধৰণৰ আমি নটিফিকেশ্যন দিওঁ। আটাইতকৈ সুবিধা হ'ব যদিহে আমাক ছ'চিয়েল মিডিয়াত, সেইটো ফেচবুক হওক বা ইনষ্টাগ্ৰাম হওক বা তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আমি প্লেটফৰ্মত আমি আমাৰ এনেকুৱা ধৰণৰ আপডেটবোৰ ফ্ৰম টাইম টু টাইম দি থাকোঁ। আমাক যদি ফ'ল' কৰে, ডেফিনেটলি যোন ইণ্টাৰেষ্টেড ফিউচাৰ এনেকুৱা প্ৰগ্ৰেমবোৰৰ বিষয়ে তেওঁলোকে তাৰ পৰা জানিব পাৰিব।